আমার অডিসে। হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই এতিয়া আছোহি আইৰণ ব্ৰিজৰ তলত, আৰু আজি মই শ্বুটিঙৰ কাৰণে আহিছোঁ। জিৰি জিৰি কৰি চংটো শ্বুটিংটোৰ কাৰণে আহিছোঁ, আৰু সেইদিনাখন ইউটিউবত দিছিলোঁৱে যে মোৰ অতি সোনকালে আহি আছে বুলি এই গীতটি, আৰু আজি আজি শ্বুটিং আছে সেইবাবে আহিছোঁ। ধুনীয়া লোকেশ্যন আপোনালোকক দেখাই আছোঁ। মহেন্দ্ৰ পাঙিৰ কথা কৈছে। চুৰি আনিছেতো তোমাৰ কিবা আছিলে এইটো এতিয়া আমি মানে তৰমুজ খাম আৰু। তৰমুজ জয় বজৰংবলী কি ৰস তামাম বে খাই যাওঁ একেবাৰে। ঐ এনেকে নহ'ব, অ' মাই গড, কি মানে মজা আছে, মজা আছে। মোক ডাঙৰ পিছ দেই, ভাল লাগিছে পুৰা, একদম পুৰা পানী। এতিয়া এনে পানী পিয়া লাগি আছিলে, খাই ভাল লাগিছে। আৰু এইটো মানে কি, পানীতে যেতিয়া আমি আহিলোঁ তেতিয়াই মানে ডুবাই থৈ দিছিলোঁ পানী, এটলিষ্ট ঠাণ্ডা হৈ থাকিব বুলি। তামাম ৰদ দিছে, গৰম হয়, চ' পানীতে থৈ দিছিলোঁ, এতিয়া ঠাণ্ডা হৈ আছে। এতিয়া আমি ড্ৰেছ চেঞ্জ কৰোঁ। Oh my god. Oh, ইমান খাই। ওয়া, কি নাম? কোন কি কথা বলি? কি দিন দে? আ। Oh my god. ওই মা। মা। আ? আমি সেই তাৰপৰা আহিছিলোঁ, অকল পাইছিলোঁ। অ' মাই গড, কি অ' জলদিয়েতো গৈছোঁ, ভৰি বিষাই গৈছে। তেওঁলোকে ৱেইট কৰি আছে, মানে সোনকালে আহিব কৈছে। মজা
इसमें कितना है दम। महेश बरा अब कितना लेगा? हार गया ना आप। हाय गाइस, मोलो पेटू डांगोर मांडो डांगोर लेकिन ओलो बेटू ओलो डांगोर लइछु तो खाय कोइबो नोइलु तो आस्को तो का भाई पाइन निकलो आप आसिन असले मोला हम तो लाए आप पे कमले बिलाका लोइंग लोइंग তুমি আমি একেলাৰে একেলাতে উলাই হা ফাইনালি শুটিং হে কৈ গল কি আমি আমি কাবলৈ গৈ আছো আমি কাবলৈ গৈ আছো আমি কাবলৈ গৈ আছো ইমানতে হামৰো বাই বাই সকলোৱে ভিডিওটো চাব একেদিনতে ৰিলিজ দিম বাই বাই পিছফালে পুৰা ক্ৰপ কৰিছো আমি দাৰাই পাৰাই কাবলৈ পাম সো কি এৰা ন দাৰাই।